Hi everyone, Pun Potome Apnalu Kokolu, Kedongali Bihu, Bhut Bhu to Miss Satakil, Akako Apnalu Kokolu Valle, Arumuru Valle. Azima Apnaluko Solo, Duzu Kapura Divisu, A Duzu Kapur Muk Egoraki Customer, Silabulu Disile, Aunsu Apnago Kapuduzu Deha, Aru Kapuduzu, Kanapapala Apnaluke Zonabo, Aruzudi Halpai Mu video to Utitia, like, share, comment, Kurigo. Zihokola Mu video to Potombara Vogas, I said, Teluke Mu video to subscribe Kurigo. তেনেহলে আহকচোন কাপোৰ দুযোৰ দেখাও প্ৰথম কাপোৰ এইযোৰ ইয়াৰ সাইডত মই এৰে পাইপিং লগাই দিছো গুটা পাইপিংটো আৰু yellow কালৰ দহি বাতি দিছো এনেকে দুইটা সাইডত এনেকে পাইপিং লগাই দিছো ইয়াত মই মেখেলা মে এই সাদ মেখেলাজো মই মেখেলা পৰাই বনাইছো মেখেলাখন এইখন আৰু সাদৰখনত আগ দুইটাত মই মেখেলাখন কাটি এখন মেখেলা কাটি দুইটা সাইডে এইদৰে জয়েন কৰি দিছো এইহতে জয়েন আছে তাৰ পিছত ইয়াত ব্লেক কালৰ কাপোৰ এটা লগাই দিছো কটনৰ কাপোৰ ব্লেক কালৰ তাৰ পিছত এতিয়া মই দেখাম আপোনাক এই মেখেলা সেটৰ যোৱা ব্লাউজটো ব্লাউজৰত মই মেখেলাৰ যেটো হেভি পার্ট আছে হেতু মই স্লিভছত এটাচ কৰিছো আৰু পাৰি টাইপ যেটো আছিল হেতু পার্টত কাপোৰটো মই ফ্রন্ট পার্টত ইউজ কৰিছো কাৰণ সাদৰখনৰ যেটো ব্লেক অৰ প্লেইন পার্টটো আছিল গটিকে হে দেখো ব্লাউজৰ ওচৰ পৰিব গটিকে ফ্রন্ট পার্টটো মই হেভি ৰাখিছো আৰু ইয়াৰ ব্যাক পার্টটো মই প্লেইন ৰাখিছো এইদৰে আৰু ইয়াত মই পাইপিং ইউজ কৰিছো এইদৰে আৰু এটা ডিজাইনৰ বুটাম ইউজ কৰি দিছো এইদৰে এটো ব্যাক পার্টটো এটো ডিজাইন দিছো কেনেবা লাগিলে জনাব কাপোৰজো এতিয়া মই আপোনালোকক সেকেন্ড কাপোৰজো দেখাও নেক্সট কাপোৰজো এইজোৰ ইয়াত সাদৰখনত এইদৰে হৰু হৰু গোল্ডেন কালৰৰ ফুল আছে আৰু মেখেলাখন প্লেইন হয় এইদৰে মেখেলাখন অলপ শাইনিং কৰি আছে প্লেইন কে ৰাখিছে তাৰ পিছত ইয়াত মই মনি দহিটো কৰি দিছো আৰু ইয়াৰ ব্লাউজটো অকমান হেভিকে কৰিছো ব্লাউজটো দেখাইছো তে মই দেখাম আপোনাক এই কাপোৰৰ ব্লাউজটো ব্লাউজটো বেক পার্টটো এটো ইয়াত মই মনি অ্যাটাচ কৰিছো এটো হাতেৰে অ্যাটাচ কৰিছো এটো মনি এটো ইয়াত হোৱাইট দিছো আৰু ওপৰত আৰু ৰেড কালৰ মনি এটা দিছো Sleeves are a piping at a square disu red color. Back side to be neck disu or front side to a red disu. Here, you have a spell a dory at a square so are you a lot conto a two. The style at Kurisa. Can a cohesive zanabo? Kapuduzo of Nalke can a pop a left, comment Kurisanabo.